নমস্কাৰ বন্ধুসকল মই ৰহৰাজ ভূঞা ৱেলকাম টু ভূঞা কিচেন আজি মধুলেঙৰ লগত মাছৰ আঞ্জাই আমি বনাইছিলোঁ অতি সাধাৰণভাৱে বনাইছোঁ চ' আহক চাওঁ কি ধৰণে মই প্ৰস্তুত কৰিছোঁ এতিয়া আমি মাছখিনি ফ্ৰাই কৰি লৈছোঁ আৰু লগতে মধুলেংখিনি ভালদৰে কাটি লৈছোঁ এতিয়া আমি মাছ ভজা কেৰাহীতে তেল অকণমান দি তাতে বগা সৰিয়হ অকণমান দি লৈছোঁ বগা সৰিয়হখিনি ভালদৰে ফ্ৰাই কৰি ল'ম ভালদৰে ভজাৰ পিছত তাতে আমি যিখিনি আগতে মধুসোলেং যিখিনি কুটি থৈ দিছিলোঁ সেইখিনি তাতে আমি এড কৰি দিম আটাইখিনি মধুসোলেংখিনি আমি তাতে এড কৰি দিমো এড কৰি দিয়াৰ পিছত আমি এতিয়া ভালদৰে লাৰি ল'ম মধুসোলেংটো অকণমান টেঙা আঞ্জা হয় টেঙা হয় আঞ্জাখিনিও টেঙা হ'ব খাই ভাল লাগে মধু হোলেংখিনি লৰাৰ লগে লগে আমাৰ এইটো ৰঙচুৱা পৰি যায় এইটো স্বাভাৱিক হয় চ' ইয়াতে আমি এতিয়া কি কৰিম আপোনাৰ একৰ্ডিনটো টেষ্ট মানে সোৱাদ অনুযায়ী আমি এতিয়া ইয়াতে নিমখ এড কৰিম যিহেতু টেঙা আঞ্জা হয় নিমখ অকণমান বেছিকৈ লাগে চ' এইটো চাই ল'ব আপোনালোকে আৰু টেষ্ট কৰি চাই ল'ব তাৰপিছত এতিয়া আমি একৰ্ডিনটো টেষ্ট আমি হালধি অকণমান দি ল'ম আৰু হালধি দিখিনি দিয়াৰ পিছত আমি এতিয়া ভালদৰে লাৰি মেলি এইটো এতিয়া আপোনাৰ ধৰক থ্ৰী টু ফ'ৰ মিনিটছকৈ ঢাকনি মাৰি থৈ দিম এতিয়া ঢাকনি খোলাৰ পিছত আমি কি কৰিছোঁ পানী তাতে দি লৈছোঁ আৰু যিমান পৰিমাণৰ পানী লাগে সিমান পৰিমাণ দিব পাৰে এতিয়া আঞ্জাখিনি যিহেতু উতলিছে ইয়াতে আমি আগতে ভাজি থোৱা হাফ ফ্ৰাই কৰা মাছখিনি আমি ইয়াতে দি দিম এতিয়া আটাইতকৈ দিম আৰু লগতে দুটা গোটা জলকীয়া ফালি মেলি আমি এতিয়া দি দিম চ' বন্ধুসকল ইয়াতে আমি এতিয়া কি কৰিম যদি আঞ্জাখন যদি বেছি পনীয়া হৈছে তাতে অলপ পিঠাগুড়ি পানীৰ লগত মিহল কৰি দি দিব পাৰে নতুবা আপোনালোকে আলু দুটা বইল কৰি ভালদৰেকৈ পিটিকি মেলি এতিয়া দি দিলে কি হ'ব আঞ্জাখন অকণমান গোটা হ'ব বস্তুখিনি আপোনাৰ বেছি পনীয়া নহয় তেতিয়া ছ' বন্ধুসকল এয়া আঞ্জা হৈ গৈছে আৰু মই বাতি এটাত উলিয়াই লৈছোঁ আৰু ফ্ৰেণ্ডছ যদিহে মই আপোনালোকক মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু লগতে ওচৰত থকা ন'টিফিকেশ্যন বিলটো ক্লিক কৰিব নাপাহৰিব থেংক ইউ ফৰ ৱাচিং ভূঞা কিচেন ধন্যবাদ